নমস্কাৰ ছাত্র ছাত্রীসকল এইটো ভিডিওত মই তোমালোকৰ কাৰণে লৈ আহিছো আজি হৈ যোৱা শিৱসাগৰ ডিষ্ট্ৰিক্টৰ নবম শ্ৰেণীৰ বছৰীয়া পৰীক্ষাৰ সমাজ বিজ্ঞানৰ কোৱেশ্চন পেপাৰখন এতিয়া ইয়াত অহা প্ৰথম কোৱেশ্চনটো তোমালোকে চোৱাচোন কি আছে শুদ্ধ উত্তৰটো বাছি উলিওৱা ভাৰত পৰিষদ আইন প্ৰণয়ন হৈছিল অপচন 1 টো আছে 1857 খ্ৰীষ্টাব্দত অপচন 2 টো আছে 1858 খ্ৰীষ্টাব্দত অপচন 3 টো আছে 1861 খ্ৰীষ্টাব্দত আৰু 4 নম্বৰ অপচনটো আছে 1862 খ্ৰীষ্টাব্দত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 3 1861 খ্ৰীষ্টাব্দত বি টো কি আছে 1871 খ্ৰীষ্টাব্দত ভাৰতীয় লোকসেৱা আয়োগৰ পদবী তলৰ কোনজন ব্যক্তিয়ে লাভ কৰা নাছিল ইয়াৰ অপচন 1 টো আছে সুৰেন্দ্ৰনাথ বন্দ্যোপাধ্যায় অপচন 2 টো আছে ৰমেশ চন্দ্ৰ দত্ত আৰু অপচন 3 টো আছে আনন্দৰাম বৰুৱা আৰু অপচন 4 টো আছে বিহাৰীলাল গুপ্ত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 3 আনন্দৰাম বৰুৱা চিটো কি আছে দয়ানন্দ সরস্বতীয়ে তলৰ কোনটো অনুষ্ঠান প্ৰতিষ্ঠা কৰিছিল ইয়াৰ অপচন 1 টো আছে ব্ৰাহ্ম সমাজ অপচন 2 টো আছে প্ৰাৰ্থনা সমাজ অপচন 3 টো আছে ৰামকৃষ্ণ মিছন আৰু অপচন 4 টো আছে আৰ্য সমাজ ইয়াৰ অপচনটো হ'ব অপচন 4 আৰ্য সমাজ নেক্সট ডি টো আছে ভাৰতীয় সংবাদ পত্ৰৰ ইতিহাসৰ প্ৰথম বাতৰি কাকতৰ নাম লিখা ইয়াৰ অপচন 1 টো আছে অমিত বজাৰ পত্ৰিকা অপচন 2 টো আছে বেংগল গেজেট অপচন 3 টো আছে বংগ দৰ্শন আৰু অপচন 4 টো আছে সঞ্জীৱনী ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 2 বেংগল গেজেট ইটো কি আছে মোৱামৰীয়া বিদ্ৰোহ কোনজন আহোম ৰজাৰ দিনত শেষ হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 1 কমলেশ্বৰ সিংহ লক্ষ্মী সিংহৰ দিনত কি হৈছিলে আৰম্ভ হৈছিলে আৰু কমলেশ্বৰ সিংহৰ দিনত শেষ হৈছিলে নেক্সট এফটো কি আছে তলৰ কোনজন আহোম ৰজাই আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ কেশৱদেৱৰ ওচৰত শৰণ লৈছিল ইয়াৰ অপচন 1 আছে জয়ধ সিংহ অপচন 2 আছে প্ৰতাপচন্দ্ৰ সিংহ অপচন 3 আছে লক্ষ্মী সিংহ আৰু অপচন 4 আছে ৰুদ্ৰ সিংহ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 4 ৰুদ্ৰ সিংহ যিটো কি আছে ইয়াণ্ডাভু সন্ধি স্বাক্ষৰিত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 2 1826 খ্ৰীষ্টাব্দৰ 24 ফেব্ৰুৱাৰী এইটো কি আছে অসমৰ শেষ আহোম ৰজা আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 3 পুৰন্দৰ সিংহ আইটো কি আছে তলৰ কোনটো হিমবাহৰ ক্ষয় কাৰ্যৰ পৰিণতি ইয়াৰ অপচনটো হ'ব অপচন 2 জোঙা সিংহ জেটো কি আছে পৃথিৱীৰ উপৰিভাগৰ স্থলভাগে আৱৰি থকা শতাংশ হ'ল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 29 শতাংশ 71 শতাংশ কিহে আগুৰি আছে পানীয়ে জলভাগে কেটো কি আছে তলৰ কোনটো গ্ৰীণ হাউচ গেছ নহয় অপচন 1 আছে জলীয় বাষ্প অপচন 2 আছে কাৰ্বন ডাইঅক্সাইড অপচন 3 আছে মিথেন অপচন 4 আছে আৰ্গন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 4 আৰ্গন এলটো কি আছে অজন গেছৰ স্তৰটো ক'ত অৱস্থিত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 2 ষ্টেটোস্ফিয়াৰ এমটো কি আছে তলৰ কোনখন নদী আৰব সাগৰলৈ বৈ গৈছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 1 নৰ্মদা নদী এনটো কি আছে তলৰ কোনটো ভাৰতৰ পূব উপকূলৰ ভাগ ইয়াৰ অপচনটো হ'ব অপচন 3 কৰমণ্ডল ওটো কি আছে ভাৰতৰ স্থলসীমাৰ মুঠ দৈৰ্ঘ্য হ'ল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 2 15,200 কিলোমিটাৰ পিটো কি আছে তলৰ কোনখন ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰৰ উপনৈ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 1 সোৱণশিৰি কিউটো কি আছে তলৰ কোনটো মৃত্তিকা অৱক্ষয়ৰ কাৰণ নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 4 বৃক্ষৰোপণ বৃক্ষৰোপণটো মৃত্তিকা অৱক্ষয়ৰ কাৰণ নহয় আৰুটো কি আছে বৰ্তমান অসমত মুঠ ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 7 এছটো কি আছে বহুদলীয় ব্যৱস্থা নথকা দেশখন হ'ল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 4 চীন টিটো কি আছে 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ সৰ্বনিম্ন জনসংখ্যা ঘনত্ব থকা জিলাখন হ'ল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন 3 ডিমা হাছাও নেক্সট ছেকশ্যন বিৰ পৰা মই কুৱেশ্যনবিলাকৰ ভিডিঅ'টো মই যা চলাই যাম তোমালোকে ভিডিঅ'টো ভালদৰে শেষলৈকে চাই যাবা